নমস্কাৰ, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা উদ্বেগজনক খবৰ। আৰক্ষীৰ জালত পৰা 116 ড্ৰাগছ আসক্তৰ দেহত ধৰা পৰিছে HIV পজিটিভ। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ। অসমত ভয়ংকৰ হাৰত বিয়পিছে HIV পজিটিভ। ভয়ংকৰ হাৰত HIV পজিটিভ বিয়পি পৰাৰ পাছতে সম্প্ৰতি এতিয়া চিন্তাত পৰা পৰিলক্ষিত হৈছে। আৰক্ষীয়ে আটক কৰা 116 ড্ৰাগছ আসক্তৰ দেহত এতিয়া HIV পজিটিভ। নলবাৰী, নগাঁও, যোৰহাট, দৰং আদি জেলত থকা ড্ৰাগছ আসক্তসকলৰ দেহত HIV ধৰা পৰিছে। ড্ৰাগছ আৰু অসুৰক্ষিত যৌনাচাৰৰ বাবে HIV পজিটিভ বৃদ্ধি হোৱাৰ অভিযোগ উত্থাপন হৈছে। কমপক্ষেও 22খন জিলাৰ জেলত কয়দীৰ দেহত HIV পজিটিভ ধৰা পৰিছে। এটা ভয়ংকৰ তথ্য টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। আৰক্ষীয়ে আটক কৰা 116 ড্ৰাগছ আসক্তৰ দেহত HIV পজিটিভ ধৰা পৰিছে। নলবাৰী, নগাঁও, যোৰহাট, দৰং আদি জেলত থকা ড্ৰাগছ আসক্তসকলৰ দেহত HIV পজিটিভ। ড্ৰাগছ আৰু অসুৰক্ষিত যৌনাচাৰৰ বাবে HIV পজিটিভ বৃদ্ধি হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। কমপক্ষেও 22খন জিলাৰ জেলত থকা কয়দীসকলৰ দেহত HIV ধৰা পৰিছে। এই তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে। এই তথ্য ফাদিল হোৱাৰ পাছতে সম্প্ৰতি এতিয়া চৰ্চা আৰম্ভ হৈছে সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত, কিয়নো অসমত এতিয়া ভয়ংকৰ হাৰত বৃদ্ধি পাইছে HIVৰ সংক্ৰমণ। HIVৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পাছতে কেতবোৰ ন ন তথ্য এতিয়াও উদ্ধাৰ হোৱা পৰিলক্ষিত হৈছে, য'ত কেইবাখনো জেলত থকা কয়দীৰ দেহত HIV পজিটিভ ধৰা পৰিছে। ড্ৰাগছ আসক্তসকলে বিভিন্ন সময়ত চিৰিঞ্জ ব্যৱহাৰ কৰে। সেই চিৰিঞ্জ ব্যৱহাৰ কৰাৰ বাবেই HIV হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু অসুৰক্ষিত যৌনাচাৰৰ দৰে কাৰ্য লিপ্ত হোৱাৰ বাবেই এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলিও এতিয়া সন্দেহ প্ৰকাশ কৰা হৈছে প্ৰাথমিকভাৱে।